নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যোৱা নিশা মুখ্যমন্ত্ৰীৰ কনভয়ৰ ভিতৰত সুৰা পাৰ্টি কৰাৰ পাছত যিসকলে এটা নিজৰ গাড়ী সুমুৱাব লৈছিলে বা মুখ্যমন্ত্ৰীৰ কনভয় গৈ থকা সময়ত মুখ্যমন্ত্ৰীৰ কনভয়ৰ ভিতৰত গাড়ী নিজৰ গাড়ী লৈ যোৱাৰ যিসকলে চেষ্টা চেষ্টা কৰিছিলে সেইক লৈ পেলাই এটা নতুন বাতৰি আমাৰ হাতলৈ বৰ্তমান আহিছে। ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰাৰ তথ্য আমাৰ হাতলৈ আহিছে। ভঙাগড় থানাত ইতিমধ্যে দুই যুৱকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে, সেই তথ্য ইতিমধ্যে আমাৰ হাতলৈ আহিছে। সেই দুজন হ'ল গীতাৰ্থ দাস আৰু দেৱহৰ্ষ গোস্বামী। এওঁলোক দুইজনৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হয়। সুৰা পাৰ্টিৰ পিছত মুখ্যমন্ত্ৰীৰ কনভয়ৰ ভিতৰত তেওঁলোকে গাড়ী প্ৰৱেশ কৰাৰ চেষ্টা চলাইছিলে, নিশা কাৰ্ফিউ উলংঘা কৰিছিল এই দল উদন্ত যুৱক যুৱতীয়ে। আৰু গুৱাহাটী জি এছ ৰোডৰ এ বি চিত ভুল পথেৰে বাহন লৈ গৈছিল আৰু তেওঁলোকে লকডাউনৰ মাজতেই যি সময়ত কাৰ্ফিউ চলি আছিল সেই কাৰ্ফিউ চলি থকাৰ সময়ত তেওঁলোকে গাড়ী চলাই ঘূৰি ফুৰিছিল আৰু মুখ্যমন্ত্ৰীৰ কনভয়ৰ ভিতৰত প্ৰৱেশ কৰিবলৈ চেষ্টা চলাইছিল বা তেওঁলোক সোমাই পৰিছিল। তাৰ পাছতেই ইতিমধ্যে দুজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ তথ্য আমাৰ হাতলৈ আহি পৰিছেহি। নিশা আটক কৰা হৈছিল সেই গাড়ীৰ চালকৰ সৈতে যিসকল লোক তাত আছিলে, দুগৰাকী যুৱতীক আটক কৰা হৈছিল। ইতিমধ্যে দুগৰাকী যুৱতীক যাবলৈ দিয়া হৈছে আৰু দুজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। 198/2020 গোচৰ ৰুজু কৰা হৈছে ভঙাগড় থানাত। লকডাউনৰ মাজতো তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছিল যে লাইকা যিখন বাৰ আছে তেওঁলোকে তাৰ মাজতে এ বি চিত থকা লাইকা বাৰত তেওঁলোকে পাৰ্টি কৰাৰ অভিযোগ উত্থাপন হৈ আছে। যি মুহূৰ্তত লকডাউনৰ সময়ত বাৰকে আদি কৰি মলকে আদি কৰি সকলো বন্ধ কৰি ৰখাৰ নিৰ্দেশ দিয়া হৈছে সেই সময়তে তেওঁলোকে বাৰত পাৰ্টি কৰাৰ অভিযোগ আছে এই দল যুৱক যুৱতীৰ বিৰুদ্ধে। আৰু ইতিমধ্যে 198/2020 গোচৰ ৰুজু কৰা হৈছে ভঙাগড় থানাত। ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ, কিখন গাড়ী ব্যৱহাৰ কৰিছিল তেওঁলোকে। আৰু আই পি চিৰ 188/279 353/307ৰ অধীনত গোচৰ ৰুজু কৰিছে ভঙাগড় আৰক্ষীয়ে, গুৱাহাটী আৰু মহানগৰ আৰক্ষীৰ ফালৰ পৰা। বাৰৰ মালিকক বৰ্তমান তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে আৰু অন্যান্য তেওঁৰ লগত থকা যিসকল যুৱতী আছে তেওঁলোকক যাবলৈ দিয়া হৈছে, সোধপোছৰ পিছত তেওঁলোকক যাবলৈ দিয়া হৈছে। দেৱহৰ্ষ গোস্বামী আৰু গৌৰাংগ বাৰৰ মালিক এওঁলোক দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰপিছত স্বাস্থ্য পৰীক্ষা কৰিবলৈ তেওঁলোকক জি এম চি এইচলৈ লৈ যোৱা হৈছিল। তাৰ দৃশ্যাংশ আমাৰ হাতত বৰ্তমান আহি পৰিছেহি। সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। কালি এটা নিশা এক ঘটনা সংঘটিত হৈছিল। মুখ্যমন্ত্ৰী যেতিয়া সচিবালয়ৰ পৰা নিজৰ ঘৰ অভিমুখে গৈ আছিলে তেতিয়া এ বি চিৰ ওচৰত তেওঁলোকৰ মুখ্যমন্ত্ৰীৰ কনভয়ৰ ভিতৰত ভুলবশতঃ দুখন গাড়ী সোমোৱাৰ এক অভিযোগ উত্থাপন কৰা হৈছিল আৰু তাৰ পাছত যেতিয়া গোটেই ঘটনা পোহৰলৈ আহে দেখা পোৱা যায় যে সুৰামত্ত অৱস্থাত আছিল যুৱক যুৱতীসকল। তেওঁলোকে বাৰত পাৰ্টি কৰিছিলে আৰু এই গাড়ীখন আমি আপোনালোকক দেখুৱাই আছোঁ। এই গাড়ীখনত I-20 এই গাড়ীখনো তাতে ব্যৱহাৰ কৰা হৈছিল। দুখন গাড়ী তেওঁলোক আহি আছিলে, সম্পূৰ্ণৰূপে লকডাউন আৰু কাৰ্ফিউৰ নিয়ম উলংঘা কৰি এখেতসকল আহিছিলে আৰু এখন গাড়ীত প্ৰেছৰো ষ্টিকাৰ তেওঁলোকে ব্যৱহাৰ কৰা দেখা পোৱা গৈছে। বিধানসভাৰ ম্যাদ উকলাৰ যি প্ৰৱেশ পাছ থাকে সেই পাছ তেওঁলোকে ব্যৱহাৰ কৰিছিলে আৰু সকলোতকৈ ডাঙৰ কথা এইটো যে যি মুহূৰ্তত সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে কাৰ্ফিউ দি থকা হৈছে সেই কাৰ্ফিউৰ মাজতেই তেওঁলোকে গাড়ী চলাই ঘূৰি ফুৰিছিল। লকডাউনৰ মাজত বাৰ যেতিয়া বন্ধ কৰি ৰখা হৈছে তেওঁলোকে বাৰ খুলি পাৰ্টি কৰাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধে আছে আৰু মুখ্যমন্ত্ৰীৰ কনভয়ৰ ভিতৰত গাড়ী লৈ যোৱাৰ অভিযোগ, এই গোটেইকেইটা অভিযোগ তেওঁলোকৰ বিৰুদ্ধে আছে আৰু ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। বাকীসকলক সোধপোছৰ পিছত যাবলৈ যদি অনুমতি দিয়া হৈছে কিন্তু এই মুহূৰ্তত দুজনক গ্ৰেপ্তাৰ কৰা তথ্য আমাৰ হাতলৈ আহি পৰিছেহি। আমাৰ হাতত এই গোটেই ঘটনা প্ৰসংগত আৰক্ষী আয়ুক্তই কি মন্তব্য কৰিলে সেই মন্তব্য আহি পৰিছে, আমি আপোনালোকলৈ আগবঢ়াইছোঁ। এইটো আমাৰ তাত ট্ৰাফিকৰ ডিপ্লয়মেণ্ট আছিল। এখন গাড়ীটোৰ নম্বৰ হ'ল AS01BG1982 I-10 গাড়ী।
এই গাড়িখন ট্রাফিকৰ সিগনেল ভঙ্গ কৰি সোমাই গৈছিল ৰং লেনত। গাড়িখনক আমি অনুসন্ধান কৰি ধৰা হ'ল ইমিডিয়েটলি আৰু গাড়িখনৰ চালককো ধৰা হৈছে। এই সংক্ৰান্তত আমি কেচ ৰেজিষ্টাৰ কৰিছোঁ ইতিমধ্যে আৰু তেওঁক এৰেষ্ট কৰা হৈছে আৰু বাকী ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আমাৰ চলি আছে। স্যার গাড়ি দুখন কোৱা বুলি গালি এটা খবৰ ওলাইছিলে, দুখন গাড়ী আছিল বুলি? সিগনেল ভঙা গাড়ী এখনে আছিল। আৰু স্যার ট্ৰেইনৰ গাড়ীখন কিহৰ কাৰণে ধৰা হৈছিলে? সেইটো ইনভেষ্টিগেশ্যনৰ সময়ত যদি তেওঁ ক'ত গৈছিল কি কথা এইখিনি গোটেই কথাখিনি আমি ইনভেষ্টিগেশ্যন কৰিম। সেই সংক্ৰান্তত হয়তো আৰু মানুহক আমি সোধ পোছ কৰিব লাগিব পাৰে, গোটেই কথাখিনি ভেৰিফাই কৰিব লাগিব পাৰে।